হেল্ল' ষ্টুডেণ্টছ আজি আমি প্ৰথম শ্ৰেণীৰ তৃতীয় পাঠ এনিমেল ৱৰ্ল্ডটো আৰম্ভ কৰিম পাঠটো আৰম্ভ কৰাৰ আগত তোমালোকক ইয়াত ছবিটো চাবলৈ দিছে চোৱাচোন ছবিটো কি কি দেখিছা ইয়াত ইয়াত চোৱা গছত বান্দৰ এটা আছে আকৌ গছতে সাপ আছে জিৰাফ আছে তাৰপিছত গড় আছে হাতি আছে সিংহ আছে আৰু ঘড়িয়াল আছে ঠিক আছে এতিয়া আমাৰ এক নং এক্টিভিটিৰ এই ছবি সম্পৰ্কে কেটামান প্ৰশ্ন দিয়ে আছে ইয়াত চাওস লক আহা কথা পাত এ নম্বৰ প্ৰশ্ন দিয়ে আছে হাট আৰ দ্য নেইমস অফ দ্য এনিমেলস এই জন্তুকিটার নাম কব দিছে তোমাল পাইবানা প্ৰথম আমি বান্দৰ আছে বুলি ক'লোঁ বান্দৰ মানে মংকি এমঅ' এন কে ইৱাই মংকি তাৰপিছত আমি হাফ দেখিছোঁ হাফ মানে স্নেক এছ এন এ কে ই স্নেক তাৰপিছত আমি জিৰাফ দেখিলোঁ জিৰাফ মানে ইংৰাজীটো জিৰাফ বুলিয়ে মাতোঁ জি আই ডাবল আৰ এ এফ ই জিৰাফ তাৰপিছত আমি দেখিলোঁ গড় গড় মানে ৰাইন' আৰ এইচ আই এন অ' ৰাইন' গড়ৰ পিছত আমি পাইছিলোঁ হাতী হাতী মানে এলিফেণ্ট ই এল ই পি এইচ এ এণ্টি এলিফেণ্ট হাতীৰ পিছত আছে সিংহ সিংহ মানে লায়ন এল আই অ' এন লায়ন আৰু একেবাৰে শেষত পানীত আছে চোৱা ঘৰিয়াল এটা ঘৰিয়াল মানে ক্ৰক'ডাইল চি আৰ চি অ' ডি আই এল ই ক্ৰক'ডাইল এইখিনি হৈ গ'ল ছবিত দিয়া জন্তুকেইটাৰ নাম এতিয়া বি নং প্ৰশ্ন তোমালোকক সুধিছে হেভ ইউ চিন এনি অৱ দিছ এনিমেলছ বিফ'ৰ তোমালোকে ইয়াৰ ভিতৰত কোনো জন্তু আগত দেখিছা নেকি যদি দেখিছা তাত তোমালোকে লিখিবা য়েছ আই হেভ চিন এ মংকি বা এ স্নেক ঠিক আছে এতিয়া চি নং প্ৰশ্ন তোমালোকক সুধিছে হেৰ ডু ইউ থিংক দে লিভ তোমাক কি লাগে জন্তুকেইটা ক'ত থাকে ঘৰত থাকে নেকি ন ঘৰত নাথাকে ক'ত থাকে হাবিত থাকে ত' হাবি মানে ইংৰাজীত ফৰেষ্ট তো ইয়াত তেনেকৈ লিখিবা দে লিভ ইন এ ফৰেষ্ট এতিয়া দ্বিন প্ৰশ্ন চোৱা ইয়াত সুধিছে হেভ ইউ চিন এনি অফ দিছ এনিমেল ইন ইয়ৰ হাউচ এই ছবিটোত থকা জন্তুবোৰৰ মাজত কোনোবা এটা জন্তু তোমালোকৰ ঘৰত দেখিছা নেকি অঁ অঁ বান্দৰ কেতিয়াবা আমি দেখোঁ বা হাপ কেতিয়াবা দেখোঁ ওলাই ঘৰত তো এইটো উত্তৰ এনেকৈ লিখিবা য়েছ আই হেভ চিন এ মাংকি অৰ এ স্নেক ইন মাই হাউচ এতিয়া ই নং প্ৰশ্ন চোৱা হোৱাট এনিমেল হেভ ইউ চিন এট হোম অৰ আউটচাইড ইয়ৰ হোম অঁ আগৰ প্ৰশ্নটোকে আকৌ সুধিছে মানে কোনটো জন্তু তোমালোকে নিজৰ ঘৰত দেখিছা বা ঘৰৰ বাহিৰত দেখিছা আমি ঘৰত সাপ আৰু বান্দৰ কেতিয়াবা দেখোঁ আৰু ঘৰৰ বাহিৰত কেতিয়াবা আমি হাতী দেখি পাওঁ ঠিক আছে ই নম্বৰ উত্তৰ তোমালোকে এনেকৈ লিখিবা আই হেভ চিন মাংকী এণ্ড স্নেক এট হোম এণ্ড এলিফেণ্ট আউটচাইড মাই হোম ঠিক আছে এতিয়া এফ নম্বৰ প্ৰশ্ন চোৱা হেভ ইউ এভাৰ হেল্প এনি এনিমেল ইফ য়েজ ছে হাও ইয়াত তোমালোকক সুধিছে তোমালোকেও কেতিয়াবা কোনো জন্তুৰ সহায় কৰিছা নেকি আৰু যদি তোমালোকে অঁ কৰিছোঁ বুলি কোৱা যদি কৰিছা তেতিয়া কেনেকৈ কৰিছা লিখিব দিছে এই প্ৰশ্ন উত্তৰ চবে নিজে কৰিবা তোমালোকে সহায় কৰিছা যদি কেনেকৈ সহায় কৰিছা সেইটো লিখি দেখাবা ঠিক আছে বুজি পালা গোটেইখিনি এই প্ৰশ্ন উত্তৰখিনি চবেই লিখিব চেষ্টা কৰাচোন এতিয়া তাৰপিছত আমি ইয়াৰ পিছৰ প্ৰশ্নখিনি চাম ঠিক আছে আজিলৈ ইমানেই ধন্যবাদ